আন কি খবৰ আপোনালোকৰ আশা কৰো সকলো ভালে আছে মই বৰালি আপোনালোকৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো মই ৰাজস্থানৰ ডায়েৰিজ দি আছিলোঁ আপোনালোকে মোৰ ডিস্ক্ৰিপচনত গৈ বাকীকেইটা ভিডিঅ' চাব পাৰে যদি ইচ্ছা কৰে আৰু এতিয়া আমি জয়পুৰ এৰিলোঁ জয়পুৰৰ পৰা এতিয়া উদয়পুৰলৈ গৈ আছোঁ ৰাজস্থান বুলি ক'লে আমাৰ মনলৈ কি ছবি আহে এয়াই নহয় জানো কিন্তু আপোনালোকে ভালকৈ মন কৰকচোন এতিয়া আমি ৰাজস্থানতে আছোঁ আৰু ৰাজস্থানত পানী পাহাৰ এইবোৰ একদম কল্পনাৰ বাহিৰত মানে কিন্তু এয়াই ৰাজস্থান আমি বুক কৰা প্ৰপাৰ্টিটোৰ নাম আছিলে জেৱানা হাভেলি আৰু জেৱানা হাভেলিৰ ওপৰত এয়া ৰুফটপ ৰেষ্টুৰেণ্ট আছে আৰু তাৰপৰা এয়া ভিডিঅ' কৰিছোঁ এই যে দেখিছে আপুনি লেকটো এই লেকটো হৈছে পিছলা লেক আৰু পিছলা লেকতে আছে টাছ লেক পেলেচ টাছ লেক পেলেচত থাকিবলৈ হ'লে পাৰ নাইট কিমান কষ্ট হ'ব জানেনে 48,000 চামথিং আৰু এয়া আমাৰ সপোনৰ অগোচৰ যি কি নহওক এনেকৈ দূৰৰ পৰাই চাইছোঁ আৰু অলপকৈ হেঁপাহ পলোৱা হৈছে এই মাজতে আছে টাজ লেক পেলেচ আৰু এটা ছাইডে আছে জগ মন্দিৰ আমি জগ মন্দিৰলৈ গৈছিলোঁ আপোনালোকক ভিডিঅ'টো দেখাম বাৰু আমাৰে বেড লাক বুলি ক'ব লাগিব বতৰটো ইমান বেয়া কৰিছে বৰষুণ দি আছে ছোৱালীক এতিয়া বৰষুণত তিয়াবও নোৱাৰি ওলাই যাবও পৰা নাই এটা জমনি কথা হ'ল নহয় মেখেলা চাদৰ এযোৰ লৈ গৈছিলে পিন্ধিম বুলি ধুনীয়াকৈ ফটো চটো মাৰিম বুলি কিন্তু বতৰটো ইমান বেয়া কৰিলে ইমানেই বেয়া কৰিলে মই ক'তো ওলাই যাব নোৱাৰিলোঁ আৰু সেইদিনা সেইকাৰণে ফটোকে মাৰিলোঁ উৰাই ঘূৰাই ধাম ধুম জয়পুৰতকৈ উদয়পুৰটো অলপ বেছি ভাল লাগিছে কিয়নো জয়পুৰত বেছি ৰাজ হয় কিন্তু ৰাজধানী হয় অলপ হ'বই আৰু তথাপিও উদয়পুৰটো বহুত কোৱাইট হয় বহুত ঠাণ্ডা পৰিৱেশ আৰু এনেদৰে পানী আৰু পৰ্বত ইমান ধুনীয়া কম্বিনেশ্যন মানে কল্পনা কৰিব পৰা নাছিলোঁ কাৰণে নেকি বেছি ৰিলেক্স ফিল হৈছে আৰু এতিয়া একাপ গৰম গৰম চাহ খাই লৈছোঁ সেই চাহকাপ অসমৰ হয় সেইচানে অসমৰ চাহপাতৰ এনেদৰে আদৰ দেখিলে ভাল লাগে আৰু চাহকাপ খাই অকণমান উপভোগ কৰিছোঁ পৰিৱেশটো যিহেতু ওলাই যাব পৰা নাই সেইকাৰণে ৰুমৰ পৰাই চাই আছোঁ আৰু উপায়টো নাই হাভেলিটোৰ ওপৰত যিহেতু ৰুফটপ ৰেষ্টুৰেণ্ট আছে কিন্তু ৰেষ্টুৰেণ্টৰ খানাৰ প্ৰাইচবোৰ বহুত বেছি হয় এটা এক্সাম্পল দিছোঁ দুটা বইল আণ্ডা আছিল দিম বুলি ভাবিছিল হা ছোৱালীজনীৰ কাৰণে ছোৱালীজনী যিহেতু বাকীবোৰ খাব পৰা নাই জ্বলাটো অলপ বেছি খায় ইয়াৰ মানুহে সেইকাৰণে দুটা আণ্ডা বইল দিওঁ ছোৱালীজনী খাব পাৰিব বুলি কিন্তু আণ্ডা দুটা দাম কিমান জানেনে বইল আণ্ডাৰ 110 ভগৱান ইমান দাম দি পচিবল নহয় ন সেইকাৰণে মানুহজন ওলাই গৈছিলে আৰু তাত লালঘাটত ঘোঁৰাৰ ডান্স হৈ আছিলে এতিয়া ভিডিঅ' কৰি আনি দিছে তাকে আপোনালোকক মই দেখাইছোঁ ঘোঁৰাৰ ডান্স অকণমান এইটো হৈছে আমি থকা হাভেলিটো জেৱানা হাভেলি এই হাভেলিটো এটা হিষ্ট্ৰী আছে ইয়াত এজন ঠাকুৰৰ ঘৰ আছিলে ৰেচিডেণ্ট আছিলে এতিয়া সেই ঠাকুৰৰ ঘৰটোকে মানে হোটেলত কনভাৰ্ট কৰিছে যেতিয়া জমিদাৰ পথাৰ আছিলে তেতিয়া মানে ঠাকুৰ আছিলেতো সেই ঠাকুৰ এজনৰে ঘৰ আছিলে এতিয়া তেওঁৰ
মানে নেক্সট জেনারেশনে চলাই আছে আর আজিলে ইমানতে সামৰণি মাৰিছো ভিডিওটো চাই যদি ভাল লাগিলে তেনে প্লিজ লাইক আৰু কমেন্ট কৰিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিলে নাপাহৰিব সকলো ভালে থাকক সুখালে থাকক তাৰ কামনাৰে বাই বাই